খাজানালয় মই আপোনালোক সকলোকে আদৰণি জনাইছো আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো এটা ৰেচিপি ৰেচিপিটো হ'ল চাওমিন কেনেদৰে আপুনি বজাৰ বা ৰেষ্টুৰেণ্টৰ নিচিনাকৈ ঘৰতে সহজতে চাওমিন বনাই খাব পাৰে তেন্তে আহকচোন ইয়াৰ বাবে আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব ইয়াৰ বাবে মই লৈছোঁ কেৰাহী লৈছোঁ প্ৰথমতে পিছত কেৰাহীটোত মই পানী দিছোঁ পানীটো মই হাই ফ্লেমত উতলাই ল'ম পানীখিনি গৰম হোৱাৰ পিছত মই এচামুচ তাত নিমখ দি ল'ম এতিয়া মই চাওমিনটো দিছোঁ আৰু মোৰ গেছৰ ফ্লেমটো হাই আছে আপুনি মিডিয়াম ৰাখিব পাৰে আৰু অকণমান চাওমিন আছে সেইখিনিও মই দি লৈছোঁ চাওমিনখিনি এতিয়া মই 5 মিনিটমান বইল হ'ব দিম এতিয়া মই চাওমিন বনাবৰ কাৰণে লৈছোঁ প্ৰথমতে পিঁয়াজ পিঁয়াজ মই 3টা লৈছোঁ আপুনি 2টা ল'ব পাৰে আৰু মই এনেদৰে কাটি লৈছোঁ গাজৰ লৈছোঁ মই গাজৰ 3টা লৈছোঁ এনেদৰে কাটি লৈছোঁ নহৰু আৰু আদা লৈছোঁ এনেদৰে কাটি লৈছোঁ কেপচিকাম 1টা লৈছোঁ আৰু আপুনি ইয়াতে বন্ধাকবিও দিব পাৰে আপোনাৰ পচন্দমতে লৈ ল'ব পাৰে বস্তুখিনি এতিয়া আমি চাওমিনটো চেক কৰিম চেক কৰিবৰ কাৰণে এখন চামুচ লৈছোঁ চামুচ চাওমিন লৈছোঁ এনেকৈ হাতে টিপি দিছোঁ সোনকালে ভাঙি গৈছে মানে আমাৰ চাওমিনটো হৈ গৈছে এতিয়া আমি গেছৰ ফ্লেমটো অফ কৰি লৈ ল'ম প্ৰথমত এতিয়া চাওমিনখিনি আমি এটা পাত্ৰত নুমাই লৈ ল'ম প্ৰথমতে এতিয়া কেৰাহী লৈছোঁ কেৰাহীত আমি তেল দিছোঁ বেছি তেল দিয়া নাই অলপমানহে দিছোঁ পিঁয়াজ দিছোঁ পিঁয়াজ দি পেলাই অলপমান ভাজি ল'ম মই পিঁয়াজখিনি ব্ৰাউন কালাৰ নোহোৱালৈ ভাজি ল'ম 3 মিনিটমান মই ভাজি লৈছোঁ পিঁয়াজখিনি এতিয়া মোৰ হৈ গৈছে এতিয়া মই কেপচিকাম দি লৈছোঁ কেপচিকাম দি পেলাই অলপ সময় ভাজি ল'ম মই আকৌ অলপ সময় ইয়াত ভাজি আছোঁ মই 2-3 মিনিট এনেকৈ ভজাৰ পিছত মই ইয়াতে গাজৰ দি লৈছোঁ গাজৰ দি পেলাই অলপ সময় মই আকৌ ভাজি ল'ম 2-3 মিনিটমান এনেকৈ বেছিখন ভাজিব নালাগে আৰু অলপহে ভাজিব লাগে বস্তুখিনি ভজা হৈ গৈছে এতিয়া মই দি দিছোঁ চচ ইয়াৰ কাৰণে মই দিছোঁ গ্ৰীণ চিলি চচ 2 চামুচ দিছোঁ আপোনালোকে 1 চামুচ দিলেও হ'ব তাৰপিছত দি দিছোঁ মই চয়া চচ মই 2 চামুচ দিছোঁ আপোনালোকে 1 চামুচ দিলেও হ'ব তাৰপিছত দিছোঁ টমেট' কেটচাপ 2 চামুচ দিছোঁ ভিনেগাৰ দিছোঁ 1 চামুচ তাৰপিছত নিমখ আগতেও আমি দিছোঁ গতিকে নিমখ অলপ দিব নহ'লে বেছি হৈ যাব তাৰপিছত মিক্স কৰি লৈ ল'ব তাৰপিছত চাওমিন এড কৰি ল'ব এতিয়া চাওমিনখিনি এনেকৈ মিহলাই লৈ ল'ব আপোনাৰ যেনেকৈ সুবিধা হয় তেনেকৈ মিহলাই ল'ব এই আমাৰ চাওমিন ৰেডি হৈ গৈছে কিমান ধুনীয়া ৰং হৈছে আপোনাক চাই আছে একদম ৰেষ্টুৰেণ্টৰ নিচিনা একদম হৈ গৈছে চাওমিনখিনি মই প্লেটত লৈ লৈছোঁ চাওক কিমান ধুনীয়া হৈ গৈছে এই ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ